নমস্কার লৈ আহিছোঁ বৰপেটা জনিয়াৰ বানপানীৰ খবৰ। বৰপেটা জিলাৰ জনিয়া সমষ্টিৰ অন্তৰ্গত পাগলামাৰী গাঁৱত চাউলখোৱা নদীৰ তীব্ৰ গৰাখহনীয়াত মইনাল হক, হাকিম আলী, জগুৰা খাতুনকে আদি কৰি কেইবাটাও পৰিয়ালৰ ঘৰ মাটি ভেটি নদীৰ বুকুত জাহ হৈছে। দুহেজাৰ বিশ একৈছ বৰ্ষত ৰাজ্যৰ জলসম্পদ বিভাগে গাঁওখনত মথাউৰি, স্লুইচ গেট আৰু 400 মিটাৰ জিঅ' বেগেৰে বান্ধ নিৰ্মাণৰ বাবে 16,31,28,000 টকা আবণ্টন দিছিল যদিও বৰপেটা জলসম্পদ বিভাগৰ গাফিলতিৰ বাবে কামখিনি হৈ নুঠাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। মথাউৰি নিৰ্মাণকে আদি কৰি কামখিনি কৰি দিয়াৰ লগতে চাউলখোৱা নদীৰ গৰাখহনীয়াত সৰ্বশান্ত হোৱা লোকসকলক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি দিয়াৰ বাবে চৰকাৰলৈ আহ্বান জনাইছে ৰাইজ তথা ভুক্তভোগীসকলে। হৈছে আজি 3 বছৰমান হ'ল নদী প্ৰটেকশ্যনৰ কাম, জিঅ' প্ৰটেকশ্যনৰ কাম কৰিছে চৰকাৰে, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ পৰা কাম ধৰিছে চৰকাৰে। কিন্তু দুৰ্ভাগ্যজনৰ কথা যে আমাৰ বৰপেটাৰ মানুহে কামটো গাফিলতিৰ কাৰণে কৰা নাই। আমাৰ এছ ডু ছাৰ আৰু আমাৰ ইঞ্জিনিয়াৰে এই কামটো গাফিলতি কৰা নাই। আৰু চাব যে আমাৰ মাথামুৰি পুনৰ নিৰ্মাণৰ কাম আৰু চুইচ গেটৰ কামো কৰা নাই। আজি কামটো কৰিলে আজি নাভাঙিলেহেঁতেন। আৰু আমাৰ সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমাৰ এটা বিনম্ৰ অনুৰোধ, এই কামটো যাতে সোনকালে কৰে তাৰ বাবে বিনম্ৰভাৱে অনুৰোধ কৰিলোঁ। আৰু 3-4টামান হ'ল, 3-4টামানৰ ঘৰ ভাঙি গৈছে। এই গাগলমাৰী চাউলখোৱা নদীৰ ওচৰত জনীয় সমষ্টি। আৰু আমাৰ বিধায়ক মোদাক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে কামটো যাতে সোনকালে কৰে তাৰ বাবে ডক্টৰ হাফিজ ৰবিউল ইছলাম ডাঙৰীয়াক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এই নদী জিঅ' প্ৰটেকশ্যনৰ কাম আমাৰ এই চাপৰা আৰু গাগলমাৰী গাঁৱলৈ এই এখিনি ভাঙা আজি বহুদিন, আজি 3-4 বছৰ হ'ল ভাঙি গৈছে বাৰিষাত। কিন্তু ডিপাৰ্টমেণ্টে মানুহগিলা কি কৰি আছে, আজি 2 বছৰৰ পৰা এইখিনি ইয়াতে 400 মিটাৰ জিঅ' বেগৰ কাম আছিল, জিঅ' বেগৰ কাম আছিল। সেই কামখিনি নকৰোঁতে মোটামুটি 5-6 ঘৰ মানুহ ভাৰী ঘৰ একদম ভাঙি শেষ হৈ গ'ল। ইয়াতে কোনো চৰকাৰে, কোনো ডিপাৰ্টমেণ্টৰ মানুহগিলা কোনো গুৰুত্বই দিয়া নাই আজিলৈকে। আজি 2 বছৰৰ কাম মানে কৰাই নাই। ইয়াৰে পশ্চিমফালে তাতে জিঅ' বেগৰ কাম কৰিছে ভাল, তাতে কোনো প্ৰব্লেম নাই। কিন্তু এইখিনি ভাঙা জেগাত কিন্তু জিঅ' বেগৰ কাম আজিলৈকে হোৱা নাই। এইখিনি আমাৰ চৰকাৰৰ কাছে দাবী, কাৰণ যদি এই ডিপাৰ্টমেণ্টৰ মানুহগিলা যদি ইয়াতে জিঅ' বেগৰ কামগিলা কৰলি তেনেহ'লে এই মানুহগিলানৰ ইমান অৱস্থা দুৰ্ভাগ্য কপাল নহ'ল হয়। কিন্তু এই দুৰ্ভাগ্য কপাল হ'ল মানে মাত্ৰ জিঅ' বেগৰ কামৰ কাৰণে। জিঅ' বেগৰ কামখিনি কৰলি মানে মানুহগিলা খুব শান্তিতে চলবা পাৰলাক হয়। আজি এই ঘৰ বাৰী ভাঙি বাৰিষা আহি এই বানপানীতে ঘৰ বাৰী এতিয়াই ভাঙি যাই আছে। ইয়াতে ভাঙা আজি 2 বছৰ হ'ল। 2 বছৰৰ ভিতৰত কোনো ডিপাৰ্টমেণ্টৰ মানুহ আজিলৈকে ইয়াতে এক চাপ মাটিও ফেলা নাই, এক গাড়ী মাটিও অনা নাই, বা ইয়াত অহাৰ লগে লগে কিবা কিবি কৰি আৰু সি গুচি যায়।